হ্যালো এভরিওয়ান, প্রায় এবছৰৰ বিৰতিৰ পাছত মই আকৌ এটা ধুনীয়া ভিডিঅ' লৈ সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ সকলোৱে ভালেই আছে। আৰু আজিৰ ভিডিঅ'টোত দেখিবলৈ পাব আমি দুদিনৰ সময় লৈ গুৱাহাটী আৰু গুৱাহাটীৰ গৰমক খেলি মেঘালয় যোৱা এটা সৰু ট্ৰিপ। আপোনালোকে গম পাইছেই থাম্বনেইলত দেখি যে আমি মেঘালয়ৰ কোনখন জেগাত গৈ আছোঁ। আমি গৈ আছোঁ মেঘালয়ত থকা এখন ধুনীয়া ভিলেজ, নাম হৈছে মৱলিংবনা, যিখন বাংলাদেশ বৰ্ডাৰত আছে। আৰু আজি 5 আগষ্ট। বৰ্তমান আমি গুৱাহাটীৰ পৰা গৈ আছোঁ শ্বিলং ৰোডত। তাৰপাছত আমি যাব লাগিব মৌচিনৰাম। মৌচিনৰামৰ পৰা 15 কিলোমিটাৰ যোৱাৰ পাছত আমি গৈ পাম মৱলিংবনা ভিলেজ। Hey everyone, so हम अभी जा रहे हैं मेघालय इन मावलिंगबना। तो लाइक हमारा टूर प्लान हुआ था 9 लोगों का, बहुत ही सुंदर सा ग्रुप प्लान हुआ था। हम भी बहुत एक्साइटेड थे, फिर धीरे से कुछ लोग कम गए तो बचे हम 4। तो फिर हम 9 लोगों से 6 भी हुए लाइक यस्टरडे तक, पर अभी हम हैं ओनली 4। सो लाइक मैं हूँ, मेरी बहन है, मेरी हेमा फ्रेंड है और हमारे सबसे फेवरेट फ्रेंड लाइक मेरी और हेमा के क्लास फ्रेंड पाटा। सो আৰু তাই হৈছে মোৰ কলেজৰ আটাইতকৈ ক্লজ ফ্ৰেণ্ড সান্ধ্যা। তাইও অলপ ট্ৰাই কৰিলে ব্লগিং কৰি কথাখিনি বুজাই দিবলৈ। আৰু তাইয়ে আচলতে মেঘালয় যোৱা প্লেনিংটো কৰিছিলে। আৰু আমি এতিয়া এনেকৈ 3 জনী ছোৱালী, মই, সান্ধ্যা আৰু তাইৰ ভণ্টিজনী আৰু এজন ল'ৰা, সিও আমাৰ কলেজৰে ফ্ৰেণ্ড হয়, সি ড্ৰাইভ কৰি আমাক খুব ধুনীয়াকৈ গাটো অলপ বেয়া লাগিলে ৰখাই ৰখাই লৈ গৈছে। সি যে পাৰিছে অকলে ল'ৰাটো হয় সেইটো আমি চবেই চেলিব্ৰেট কৰিছোঁ। আৰু মাজে মাজে আমি এনেকৈ সৰু সৰু ৱাটাৰফল দেখা পালে ৰখাই লৈ অলপ উপভোগ কৰোঁ। অকণমান সময় ৰৈ আমি পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ। আমি প্ৰায় 6 ঘণ্টা ৰাস্তা অতিক্ৰম কৰি ফাইনেলি প্ৰায় 12 বজাত আমি আহি পালোহি মৱলিংবনা ভিলেজ। আৰু আহিয়ে ৰাস্তাৰ কিনাৰতে থকা এইখন টি এছ কিনষ্টাৰ নামৰ হোমষ্টেখনত আমি প্ৰৱেশ কৰিলোঁ। তাত আমাৰ বেগবোৰ ৰাখি ৰুম দুটা লক কৰি আমি ওলাই আহিলোঁ লাঞ্চলৈ বুলি। আৰু ইয়াতে এজন গাইডে আমাক লৈ আহিছিল। তাৰপিছত আমি খাই লৈ পেটটো অলপ আৰাম দি ড্ৰেছ চেঞ্জ কৰি ওলাই আহিলোঁ আমাৰ ফাৰ্ষ্ট এক্টিভিটিটো কৰিবলৈ। গাড়ীৰ পৰা নামি আৰু কিছু দূৰ খোজকাঢ়ি গাইড দুজনে আমাক লৈ গৈ আছিল আৰু আমি গাইড দুজনক ফ'ল' কৰি আমি আগবাঢ়ি গৈ আছিলোঁ। আমি কৰিবলৈ গৈ থকা এক্টিভিটিটোৰ নামটো হৈছে ৱাটাৰ ট্ৰেক, মানে গোটেইখিনি পানীতেই হ'ব আৰু আমি সাঁতুৰিব লাগিব তাতে। গতিকে আপোনালোকে চাই থাকিব। এনেকৈ পানী দেখি ফূৰ্তিতে চিঞৰি এনেকৈ অলপ পানীৰ লগত খেলিলোঁ।
পাছতে আৰম্ভ হ'ল আমাৰ মেইন কাম, মানে এতিয়া আমি সবে গাইডক ফলো কৰি সাঁতুৰি আগলৈ পাৰ হ'ব লাগিব। আৰু আমাৰ চাৰিজন কোনেও সাঁতুৰিব নোৱাৰে, কিন্তু আজি বহুত সাহস কৰি গাইডৰ সহায় লৈ সাঁতুৰিব চেষ্টা কৰিম। এয়া ওপৰৰ পৰা জঁপিয়াব লাগে, ইয়াতে আমি দুজনীয়ে কৰিম কৰিম কৈ বহুত সময় লগালো, কিন্তু অকল আমাৰ ল'ৰাজনেহে জঁপিয়ালে। তলত আমাক চিঞৰি আছে, পাৰিবি পাৰিবি, কিন্তু লাষ্টত আমি নাকে মুখে পানী সোমোৱাৰ ভয়ত নিৰৱ কৰি দিলোঁ আৰু আমি আগলৈ দিলোঁ আগলৈ। ইয়াতে আমি সাঁতুৰি পাৰ হ'ব লাগে আৰু ভণ্টিজনী ভয় কৰি আছিলে, গাইড লগত আছিল যদিও, সেইকাৰণে আমিও তাইক লগতে একেলগে সাঁতুৰি আগবাঢ়ি গ'লো। এনেজনী অলপ ভয় কৰে এইবোৰ, সেইকাৰণে প্ৰতিটো সময়তে গাইড এজন তাইৰ লগতেই থাকিব লাগে। এইটো কৰোঁতে অলপ ভয় লাগিছিল পিছলি পৰিবলৈ, কিন্তু গাইডকেইজনৰ যেন গোটেইখন মুখস্থ আছে, ক'ত ভৰি দিব লাগে আৰু ক'ত নালাগে। চ' এনেকৈ আমি এইখিনি পাৰ কৰিলোঁ। ফটো ভিডিঅ' সাঁচি ৰাখিবলৈ এনেকৈ আমি অলপ পোজ দিলোঁ আৰু তাতে যাওঁতেই কোনোবা এজনৰহে ফোন এলাউ কৰে আৰু গাইডে ফটো ভিডিঅ' ৰেকৰ্ড কৰি দিয়ে আমি যেনেকৈ বিচাৰোঁ। এইখিনিতে আমাৰ ৱাটাৰ ট্ৰেকিংটো শেষ হৈছিল কাৰণে গাইডে আমাক চাৰিটাকে একেলগে চুইম কৰি আহিব দিব। আমি কিছু দূৰ খোজকাঢ়ি আহি আমাৰ ছেকেণ্ড এক্টিভিটি কায়াকিঙলৈ বুলি গৈ আছোঁ। এই এক্টিভিটিটো অকল আমি দুজনীয়ে কৰিলোঁ, ইয়াত গাইডো লৈ যায়, কিন্তু আমি গাইড নোহোৱাকৈও পাৰিম বুলি ভাবি গুচি গ'লোঁ। চ' কথাটো হৈছে যে আমি এতিয়াহে জাৰ্ণি ল'বলৈ অকণমান শান্তিৰে কথা পাতিবলৈ আপোনালোকৰ সৈতে অলপ টাইম পাইছোঁ, সেইটো কাৰণে ভাবিলোঁ অলপ যিখিনি আমি এক্সপিৰিয়েঞ্চ কৰিলোঁ গোটেইখিনি আমাৰ মানে এণ্ড মোমেণ্টখিনি ইয়াতে শেষ কৰিলে আৰু আমি গোটেইখিনি এক্সপ্ল'ৰ কৰিলোঁ। এতিয়া বাকীখিনি আমাৰ সন্ধ্যাই অদেৱাই ক'ব। মানে একচুৱেলি আজি আমি কিবা এটা প্লান কৰি আজি মাৱলিংবনাত আছোঁ, আমি ইয়াতে ৱাটাৰ ট্ৰেকিং কৰিলোঁ, কায়কিং কৰিলোঁ, বহুতখিনি এক্টিভিটি কৰিলোঁ, মানে বেছিভাগ পানীৰে আৰু মানে পানীৰে আৰু যিহেতু এইটো জেগাটো পানীৰে হয়, মেঘালয়ৰ হয়, গাইড থাকে তাতে, আমি ধুনীয়াকৈ গাইডৰ সহানুভূতিৰে আহিলোঁ, মানে হাতত হাত ধৰি মেলি কেনে ভালকৈ ধুনীয়াকৈ সিহঁতে চবে। এটা বস্তু ভাল লাগিছে চুইমিং, যোনটো বস্তু আমাৰ বহুত নোৱাৰোঁ, আমি চাৰিজন ট্ৰাই কৰিব বহুত বেছি মানে চেষ্টা কৰি আছিলোঁ, ৱাটাৰ ফোবিয়া আছিলে, হাইট ফোবিয়া আছিলে, ভয়তে মাৰিলোঁ। তাৰপাছত হেৰি এতিয়া বতৰটো দেখিছেই চাগে, এইফালে একদম বগা বগা হৈ আছে, একো দেখা নাপায় একদম। আমি গাড়ীৰ ভিতৰত আছোঁ আৰু আমাৰ ল'ৰাজনে গৈছে কিবা এটা বেগত বেগ আনিবলৈ তাৰ, ত'
কালি করিম ন আজি আর সো বাকিখিনি আমি রাতে গই পেলে আর বহুত ফটোজ ভিডিওস আপনাদের দেখাবলে আছে আপনাদের দেখাবো আর নাকি সাই থাকিব স্টে টিউন হয়ে থাকিব গোটেখিনি আপনাদের জানাই থাকি আর এটা বতরটা খুবই বেশি বরষুণিয়া বতর হয়ে গেছে কিনকিনে বরষুণ দিয়ে আছে আর ইতিমধ্যে ইয়াতে বহুতখিনি মানুষ নোহা হয়ে গেছে আমি চাগে লাস্টত আছো চাগে এটা বর্তমান পিছত আহিব লাগিব তো আৰু আমাৰ প্ৰথম দিনটো এনেকৈ পাৰ হ'ল আমি প্ৰায় 5:30 আমাৰ ৰুম আহি পালোঁ আৰু আমি ডিনাৰ কৰি অলপ সময় বাহিৰলৈ বুলি ওলাই আহোঁতে দেখিলোঁ ডগী এজনী আমাক দেখা পাই ওচৰ চাপি আহিল আৰু ডগীজনীক দেখি লাগিল যেন তাইৰ ভোক লাগিছে কিবা খাব বিচাৰিছে চ' তাকেই আমি তাইক খাবলৈ বুলি গুৱাহাটীৰ পৰা লৈ অনা ৰুটি কেইখনমান আছিলে তাকে তাইক খাবলৈ দিলোঁ আৰু তাই খুব হেঁপাহ পলুৱাই গোটেই ৰুটি শেষ কৰি খালে ডগীজনী আহিছিল 11:30 প্ৰায় আধা ঘণ্টা আমাৰ লগতে আছিল পিছে আমাৰো ভাল লাগিল ডগীজনীক এনেকৈ খোৱাবলৈ পায় আৰু তাৰপাছত ডগীজনী আমাক গুড নাইট দি গুচি গ'লগৈ তেতিয়া টাইম হৈছিল প্ৰায় 12 ডগীজনীক বিদায় দি আমিও শুই গ'লোঁ কিয়নো আকৌ আমাৰ নেক্সট ডে মৰ্ণিং দুটামান এক্টিভিটি কৰিবলৈ আছে আকৌ আমি নেক্সট দিনা মৰ্ণিং ওলাই যাওঁ আমাৰ বাবে ৰৈ থকা দুটা এক্টিভিটিলৈ আৰু সেইটোৰ ভিডিঅ' দেখা পাব মোৰ নেক্সট ব্লগত চ' টিল দেন আজিৰ ভিডিঅ'টো ইমানেই এণ্ড ইফ ইউ লাইক দিছ ভিডিঅ' ডু ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল এণ্ড য়া থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' বাই বাই